অভিনেতা যতীন বৰাই ক'লে ময়ো মানুহে মোক ক্ষমা কৰি দিয়ক প্ৰকৃততে কি ভুল হ'ল অভিনেতা যতীন বৰাৰ সকলো সবিশেষ জানিবলৈ অলপো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ সামাজিক মাধ্যম ফেচবুকত যতীন বৰাৰ এটা অতি আৱেগিক পোষ্ট যতীন বৰাই লিখিছে পুৰণিক পাহৰু বুলিয়েই কিমান পৰ্যায়লৈকে পাহৰাটো সম্ভৱ ভাল বেয়া তিতা মিঠাবোৰ কিমান পৰ্যায়লৈ আওকাণ কৰাটো সম্ভৱ নিজৰ মাজৰ ধুমুহাবোৰক বাঁহ মাৰলি হ'বলৈ এৰি দিয়াটো কিমানখিনিলৈ সম্ভৱ আমি মানুহবোৰ তেনেই সাধাৰণ অথচ কিমান সময় লাগে আমাক ভাবি উলিয়াবলৈ যে জীৱন মানে আৱেগ নে ই এটা অংশহে জীৱনৰ হয় মই আৱেগিক কাৰণ মই এজন অভিনেতা আৱেগ নথকা হ'লে মইনো কেনেকৈ অভিনয় কৰিম মই যতীন বৰা আচলতে কলংপাৰৰ যতীন্দ্ৰনাথ বৰা চেলুল ইট ধাৰাবাহিক ভ্ৰাম্যমান ভি চি ডি চলচ্চিত্ৰ আজিৰ পৰা কৰি আহিছোঁ আৰু তাৰ বাবেই গ্লেমাৰ হৈছোঁ যতীন্দ্ৰনাথৰ পৰা যতীন হোৱালৈকে বস্তুবোৰ বহুখিনি সলনি হৈ গ'ল বাৰু যি কি নহওক ভুল সকলোৰে হয় মোৰ হৈছিল কাৰণ ময়োতো এজন মানুহ লগতে এজন অভিনেতা এজন আৱেগিক অভিনেতা ইটি যতীন বৰা বন্ধু বান্ধৱীসকল যতীন বৰা আৱেগিক হৈ সামাজিক মাধ্যম ফেচবুকত লিখিছে এটা পোষ্ট আচলতে যতীন বৰা সঁচাকৈ ভুল হৈছিল নেকি আপোনালোকে নিজৰ নিজৰ মন্তব্য কমেণ্ট বক্সত জনাব বুলি আশা ৰাখিলোঁ ধন্যবাদ